থাম্বনেইলটো পুৰা একদম কাৰেক্ট দেখি পেলাই তোমালোকে ভিডিঅ'টো ক্লিক কৰিছা সো ইনষ্টাগ্ৰামে আমাক দি আছে 1 লাখ টকা প্ৰতি মাহে সো এটো একদম ৰাইট ইনফৰমেশ্যন হয় সো কেনেকে দি আছে কি কথা একদম ডিটেইলত জানি আমি এটো ভিডিঅ' সো এটো ভিডিঅ' একদম লাষ্টলৈকে চাম সো হে देयर ওয়েলকাম টু ইওর ওন চেনেল দা কুনাল ভূয়া সো একদম সময় নষ্ট নকৰা আৰু টু দা পইণ্ট একদম কথা কম এতিয়া মই তোমাক দেখাই দিছো পুৰা মানে মোবাইল স্ক্ৰিনত নি পেলাই দেখাই দিছো যে ইনষ্টাগ্ৰামে কেনেকে তোমাক মানে 1 লাখ টকা তুমি ইনষ্টাগ্ৰামৰ পৰা ঘটিবলৈ পাৰা ঠিক আছে সো ডাইৰেক্ট মই মোবাইল স্ক্ৰিনৰ স্ক্ৰিন ৰেকৰ্ডিং অন কৰি দি আছো সাইডৰ ফালে কোনবাফালে চাবলৈ পাৰা স্ক্ৰিনটো ওলাই গৈছে চাগে সো এটো হয় এটা বৰ্ন অন ইনষ্টাগ্ৰাম ঠিক আছে ইনষ্টাগ্ৰামৰ অফিচিয়েল এটো ৱেবসাইট এটা হয় যোনটো ইনষ্টাগ্ৰামে লঞ্চ কৰিছিলে যেতিয়া ৰিলছ বস্তুটো মানে আনিছিলে ইনষ্টাগ্ৰামৰ ভিতৰত যেটা ফিচাৰটো আপডেট হৈছিলে তেতিয়া মানে বৰ্ন অন ইনষ্টাগ্ৰাম মানে ইনিচিয়েটিভটো লৈছিলে ইনষ্টাগ্ৰামৰ ফালৰ পৰা ঠিক আছে এতিয়া এটো কি হয় মই তোমালোকক কৈ দি আছো তোমালোকে বৰ্ন অন ইনষ্টাগ্ৰাম তেনেকৈ মাৰিবা গুগলত তেনেকৈ ওলাই আহিব ৱেবসাইটটো সো এটো মোৰ একাউণ্ট হয় দেখা পাই আছানে ঠিক আছে সো ইয়াত কৰিবলৈ কি লাগে ইয়াত বয় ক্ৰিয়েটৰ জাৰ্নি এটা দেখা পাই আছা নহয় ঠিক আছে সো এটো কৰিবলৈ কি লাগে প্ৰথমত তোমালোকে সিম্পলি সাইন আপ কৰিবলৈ লাগে লেখা হৈছে সাইন আপ কৰিব লাগে তাৰ পিছত ধৰা কমপ্লিট ক্ৰিয়েটৰ কোৰ্স ঠিক আছে ক্ৰিয়েটৰ কোৰ্স এটা আছে ইয়াত মানে কোৰ্স এটা আছে ইনষ্টাগ্ৰামৰ ফালৰ পৰা তাই এটো তোমালোকে দেখা পাইছা ক্ৰিয়েটৰ কোৰ্স ডিউৰেশ্যন লেছ দেন 2 আৱাৰ্ছ ঠিক আছে ফিনিশ দ্য কোৰ্স গেট এ বয় ৰিকগনিশ্যন লেটাৰ আনলক আৰ্নিং অপৰচুনিটি সো এইবিলাক মানে বস্তুবিলাক আছে কোৰ্সটো তোমালোকে মানে কমপ্লিট কৰিব লাগে ঠিক আছে ইয়াত মানে সিম্পল মানে যেটো বস্তু হয় ইহঁতৰ যেটো টাস্ক দিয়ে সেইটো সাইন আপ কৰাৰ পিছত লেটস দ্য কোৰ্সটো তোমালোকে কমপ্লিট কৰিব লাগে কোৰ্সটো কমপ্লিট কৰাৰ পিছত ইয়াত কি হয় দেখা পাই আছা ইয়াত তোমালোকে আনলক কৰি দিয়া এক্সক্লুসিভ মিটআপছ ব্ৰেণ্ড ডিলছ কলেবছ উইথ সেলিব্ৰিটিজ আৰু কেশ ৰিৱাৰ্ডছ ঠিক আছে এই গোটেইখিনি মানে ধৰা যিখিনি মানে বস্তু মানে ফেচিলিটি যিখিনি বোনাছ মানে এটা এজন ইনফ্লুৱেঞ্চাৰে পায় এজন ক্ৰিয়েটাৰে পায় যোনবিলাক মানে একদম টপত বহি আছে ইনষ্টাগ্ৰামত সেইবিলাক মানে তোমালোকৰ কাৰণেও ইয়াত খুলি যায় ঠিক আছে তোমালোকে খালি কি কৰিব লাগে সাইন আপ কৰি পেলাই কোৰ্সটো কমপ্লিট কৰিব লাগে এতিয়া কেনেকৈ কোৰ্সটো কমপ্লিট কৰিব লাগে কি কথা মই সব ডিটেইলত তোমালোকক বুজাই আছো সো এইটো হয় হোম পেজটো ঠিক আছে হোম পেজটো এনেকৈ দেখা পাই আছে ওকে সো এতিয়া ইয়াত যদি 3 ডটটো ক্লিক কৰোঁ এইটো মোৰ একাউণ্ট ওলাই আছে দেখা পাই আছে কুনাল ভূঞা বুলি মাই প্ৰফাইল তাৰপিছত ফেভাৰিটছ এতিয়া মাই প্ৰফাইলত নি পেলাই মই দেখাই দিওঁ যে মই ক্ৰিয়েটাৰ কোৰ্সটো বহুত দিন হ'ল মোক কমপ্লিট কৰা ঠিক আছে সো ক্ৰিয়েটাৰ কোৰ্সটো কমপ্লিট কৰাৰ পিছত ইয়াতে ক্ৰিয়েটাৰ কোৰ্সটো ওলাই আছে সো এইটো মোৰ সাৰ্টিফিকেটখন তোমালোকে চাবলৈ পাৰা ইয়াত ঠিক আছে লোড হৈ আছে এইটো সো বয় ৰিকগনাইজ ক্ৰিয়েটাৰ ঠিক আছে সো কংগ্ৰেচুলেশ্যনছ ভূঞা কুনাল ফৰ সাকসেসফুলি কমপ্লিটিং দ্য ক্ৰিয়েটাৰ কোৰ্স অন 8/5/2022 ঠিক আছে সো 5 ক'লে গ'লে জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল মে'ত মই মানে সেইটো কমপ্লিট কৰিছিলোঁ সো এইটো তোমাৰ এইটো বস্তুটো এতিয়া ওলাই আছে ঠিক আছে সো এই চাৰ্টিফিকেটখন যেতিয়া তুমি পাই যোৱা এইটো তেতিয়া মানে ধৰা আগষ্ট 5 ঠিক আছে সো আগষ্ট 5 মই এইটো কমপ্লিট কৰিছিলোঁ সো তেতিয়াই মানে এইটো ওলাইছে তুমি প্ৰিণ্ট আউট কৰি ল'ব পাৰা বা ধৰা পিডিএফটো ডাউনলোড কৰি ল'ব পাৰা ঠিক আছে সো তোমালোকে খালি ইমানে কৰি ল'লে কোৰ্সটো কমপ্লিট কৰি পেলাই মানে ধৰা এই ক্ৰিয়েটাৰ কোৰ্সৰ যিখন চাৰ্টিফিকেট হয় সেইখন পাবলৈ লাগে তাৰপিছত মই কৈ দি আছোঁ কি কৰিব লাগে তাৰপিছত ইয়াত চাবলৈ পাৰা যে আৰ্ণত অপশ্যন যদি আমি যাওঁ ঠিক আছে আৰ্ণত যদি আমি যাওঁ তেতিয়াহ'লে ইয়াত চাবলৈ পাৰা কণ্টেষ্ট বয় ৰিলছ ৰিৱাৰ্ড ঠিক আছে ইয়াত কণ্টেষ্ট এটা চলি আছে বৰ্তমান সময়ত ক'বলৈ গ'লে এইটো ছেপ্টেম্বৰ মানৰ পৰা চলি আছিলে অক্টোবৰ মানৰ পৰা চলি আছিলে আৰু অক্টোবৰত মানে উইনাৰ ছেটটো মানে এনাউন্স কৰিছে দুসপ্তাহ পিছে ধৰা 1 অক্টোবৰৰ পৰা আৰম্ভ হৈছে ইয়াত লেখা আছে 1 অক্টোবৰ 2022 ঠিক আছে 180 প্লাছ ক্ৰিয়েটাৰ্ছ হেভ ওন কেছ ৰিৱাৰ্ডছ আপ টু 1 লাখ ৰুপিজ ইয়াত যদি আমি লাৰ্ণ মৰত ক্লিক কৰোঁ ইয়াত ধুনীয়াকৈ কেছ ৰিৱাৰ্ডছখিনি দেখা পাই আছে ঠিক আছে সো এতিয়া দ্য ফাৰ্ষ্ট সেট অফ উইনাৰ্ছ হেভ বিন এনাউন্স ষ্টে টিউনেড কিপ মেকিং ৰিলছ ঠিক আছে তোমালোকৰ কাম এটাই যে কনচিষ্টেণ্টলি তোমালোকে ৰিলছ বনাই থাকিবলৈ লাগে ঠিক আছে ৰিলছত তোমালোক যিমান এক্টিভ থাকিবা সিমান তোমালোকৰ চান্স বনি যায় ইয়াত মানে ধৰা কেছ ৰিৱাৰ্ডছখিনি পাবলৈ বা যিমানখিনি ধৰা ডিলছ বাগেৰা হয় সিমানখিনি মানে পাবলৈ তোমালোকৰ চান্স বনি যায় ইয়াত ঠিক আছে সো হুই ইজ এলিজিবল ইউ মাষ্ট হেভ ক্ৰিয়েটেড অন ইনষ্টাগ্ৰাম বৰ্ন অন একাউণ্ট এইটো মানে তোমালোকৰ ৱেবছাইটটো হেৰি কৰিব লাগিব 18 বছৰ ওপৰত হ'ব লাগিব অথেণ্টিক পাব্লিক কণ্টেণ্ট হ'বলৈ লাগিব একাউণ্ট হ'বলৈ লাগিব তোমাৰ ইউ মাষ্ট বি কমপ্লিট মানে টাৰ্মছ এণ্ড কণ্ডিশ্যনছখিনি মানিবলৈ লাগিব সেইখিনি বস্তু আছে ঠিক আছে সো ইয়াত তোমালোকৰ উইনাৰ্ছো মানে ধৰা ইয়াত চোৱা পাষ্ট ৰিলছ ৰিৱাৰ্ড কণ্টেষ্ট উইনাৰ্ছ ঠিক আছে এইখিনি যিখিনি মানে ধৰা কণ্টেষ্টখিনি পতা হৈছিলে এপ্ৰিলত পতা হৈছিলে মানে 2021 পৰা চলি আছে বস্তুটো সো তেতিয়াখিনি এতিয়া তুমি চাবলৈ পাৰা 1 to 15 অক্টোবৰৰ মাজত মানে যিখিনি মানে ক্ৰিয়েটাৰ্ছ ওন কৰিছে ঠিক আছে মানে ধৰা 10,000ৰ পৰা লৈ পেলাই 1 লাখলৈকে দিয়ে ইয়াত যেনে দেখা পাইছা 1 লাখৰ 3জন উইনাৰ হৈছিলে এবাৰ 1 অক্টোবৰ পৰা 15 অক্টোবৰৰ ভিতৰত ঠিক আছে সো 50,000 ধৰা ইয়াত 10জন উইনাৰ্ছ হৈছিলে তাৰপিছত 25,000 ক'বলৈ গ'লে ইয়াত মই চাবলৈ যাওঁ বহুত কেইজন হৈছিলে 40জন মানে 40জন মানুহে তোমাৰ 25,000 টকা পাইছিলে আৰু 10,000 যদি মই কথা ক'বলৈ যাওঁ 10,000 তুমি বহুতে পাইছে ক'বলৈ গ'লে মানে 90 জনে পাইছে ঠিক আছে সো 90 প্লাছ 40 প্লাছ তোমাৰ ইয়াত হৈ গ'ল 40 প্লাছ হৈ গ'ল 10 তাৰপিছত হৈ গ'ল 33 ঠিক আছে মানে কি বহুত কিজনে পাইছে ইয়াত ক'বলৈ গ'লে ঠিক আছে সো তোমালোকে চাবলৈ পাৰা যে পইচা মানে ধৰা এনেই দিম বুলি নকয় সঁচাকৈ মানে পইচা পাই আছে মানুহে আৰু ইনষ্টাগ্ৰাম বায়ো লিংকবিলাকো মানে ইয়াত ডেছক্ৰাইব কৰা হৈ আছে ধুনীয়াকৈ ঠিক আছে সো তোমালোকৰ কাম এটাই তোমালোকে খালি কি কৰিব লাগে ইয়াত লাৰ্ণত যদি ক্লিক কৰিবা লাৰ্ণত ধুনীয়াকৈ বস্তুখিনি ওলাই যাব ক্ৰিয়েটাৰ কোৰ্স এইটো দেখা পাই আছা ঠিক আছে সো মোৰ ইয়াত ওলাই আছে পাষ্ট অন আগষ্ট 5 2022 ফিউ ৰিৱাৰ্ড তেতিয়া সেই চাৰ্টিফিকেটখন ওলাব খালি মানে কোৰ্সটো একো নহয় যে ইনষ্টাগ্ৰামৰ বিষয়ে তোমালোকক ডিটেইলত ক'ব মানে যে কি ক'ত হয় ইনষ্টাগ্ৰাম অভাৰভিউ হওক ষ্টেণ্ড আউট অন ইনষ্টাগ্ৰাম
ইনষ্টাগ্ৰাম হওক ষ্টে ছেফ কমিউনিটি গাইডলাইনছ কি হয় তাৰপিছত ক্ৰিয়েট গ্ৰ' কেনেকৈ কৰিব লাগে মানে ধৰা ইনষ্টাগ্ৰামত আৰ্ণ মানি কেনেকৈ কৰিব লাগে চ' এই চাৰিটা পাৰ্টি আছে সেইকেইটা মানে ধৰা 2 ঘণ্টাতকৈ কম লাগিব তোমালোকে কমপ্লিট কৰিবলৈ এবাৰ কমপ্লিট কৰাৰ পিছত যেতিয়া চাৰ্টিফিকেটখন পাই যাবা তেতিয়া মানে বস্তুবিলাক তোমাৰ কাৰণে আনলক হৈ যায় ঠিক আছে চ' খালি কামটো সিমানেই কৰিবলৈ লাগে বাকী এইবিলাক ক্ৰিয়েটত যেতিয়া ক্লিক কৰিবা যিবিলাক মানে ট্ৰেণ্ড চলি থাকে ৰিলত সেইবিলাক ৰিলত যদি ধৰা ট্ৰেণ্ডছবিলাকৰ সৈতে যদি ধৰা কপ আপ কৰি পেলাই যদি তোমালোকে বনোৱা বস্তুবিলাক 22 পৰা 28 অক্টোবৰলৈকে কি ট্ৰেণ্ড চলি আছিলে ঠিক আছে চ' এইবিলাক জিতেগা ইণ্ডিয়া হেছটেগ হেপী দিৱালী 2022 দিৱালী গ্লাইডাৰ সেইবিলাক তোমালোকৰ যদি ইমান যদি ভাল পোৱা ক্ৰিয়েট কৰি পেলাই ৰিলছ তেতিয়াহ'লে মানে এইটো একদম তোমালোকৰ কাৰণে পাৰফেক্ট অপশ্যন হ'লে পায় ঠিক আছে চ' ইনষ্টাগ্ৰামৰ পৰা বহুত মানুহে ভাবে যে পইচা পাতি ঘটিবলৈ নোৱাৰে চ' অলৰেডি মানে ইনষ্টাগ্ৰামে নিজৰ ৰিলছ মনিটাইজেশ্যনটো অন কৰি দিলে ঠিক আছে আপডেট কৰি দিলে সেইটো মই অলৰেডি ভিডিঅ'টো বনাইছোঁ ইয়াৰ ওপৰতে মই আই বাটনত দি দিম সেইটো চেক আউট কৰি ল'বা যদি চেক আউট কৰা বহুত ভাল ৰেছপঞ্চ আছে ভিডিঅ'টো ঠিক আছে মই বহুত ভাল পাইছোঁ যে মানুহে মানে ভাল পাইছে ভিডিঅ'টোৰ ওপৰত ঠিক আছে আৰু তেনেকৈ ক'বলৈ গ'লে মানে এইটো এটা অপশ্যন আছে যিটো থ্ৰুদি মানে ধৰা তোমালোকে পইচা পাতি ঘটিবলৈ পায় ইনষ্টাগ্ৰামৰ পৰা ঠিক আছে চ' একদম লেজিটোৱে হয় মই নাই কোৱা যে একদম ৰাতি দিনৰ ভিতৰত তোমালোকে কোৰ্চটো কমপ্লিট কৰাৰ ভিতৰতে মানে পিছতে মানে ধৰা ব্ৰেণ্ড ৰিলছ হওক তাৰপিছত ৰিলছ ৰিৱাৰ্ড হওক সেইবিলাক মানে পাই যাবা তেনেকুৱা কথা নাই কষ্ট কৰিব লাগিব অভিয়াছলি ৰিলছ এটা যদি মই ভিডিঅ' কথা কওঁ কাৰণ কি মই নিজে যেতিয়া ভিডিঅ' বনাওঁ ইউটিউবৰ ভিডিঅ' বনাই আছোঁ ইনষ্টাগ্ৰাম ৰিলো বনাওঁ চ' কষ্ট আছে ভিডিঅ' বনোৱাত এডিট কৰাত পাব্লিছ কৰাত মানে ধৰা পষ্টিং কৰাত মানে বনোৱাৰ পৰা একদম পষ্টিঙলৈকে মানে কষ্ট আছে ঠিক আছে চ' সেইখিনি কষ্ট যদি কৰিবলৈ পাৰা তেতিয়াহ'লে মানে ইয়াত তোমালোকে ৰিৱাৰ্ডটো পাবলৈ পাৰা একো ডাঙৰ কথা নহয় যদি কষ্ট কৰিবলৈ পাৰা তেতিয়াহ'লে ৰিৱাৰ্ড পাবলৈ পাৰা একো সেইটো কষ্ট কথা নহয় ডাঙৰ কথা নহয় ঠিক আছে চ' মই এতিয়া কৰিছোঁ চ' এইটোৱে আছিল এটা সৰু এটা ভিডিঅ' তোমালোকক মই জনালোঁ যে কেনেকৈ কি ক'ত কৰিবলৈ পাৰা তোমালোকে চ' আই হোপ যে তোমালোকে ভাল পাইছা ভিডিঅ'টো ভাল পালা আৰু কণ্টেণ্টখিনি মোৰ ভাল পাইছা তোমালোকে চ' মৰম দি থাকিবা যাতে মই এনেকৈ মানে ধৰা বহুত মানে পাৱাৰফুল কণ্টেণ্ট তোমালোকৰ কাৰণে আনিবলৈ পাৰোঁ লেজিট ৱেজ আনিবলৈ পাৰোঁ যিটো থ্ৰুদি মানে ধৰা অনলাইন তোমালোকে মানি ঘটিবলৈ পাৰা পইচা পাতি ঘটিবলৈ পাৰা আৰু তোমালোকৰ মানে বহুতখিনি যাতে হেল্প হওক ঠিক আছে চ' বাকী শ্ব' লাভ এণ্ড ছাপৰ্ট এণ্ড লেটছ গ্ৰ' অসমলি